রঙিয়াত পুনৰ দুজন ড্ৰাগছ সৰবৰাহকাৰী আটক। নতুন বছৰৰ প্ৰথম দিনটোতে ৰঙিয়াত আটক দুজন ড্ৰাগছ ব্যৱসায়ী। ৰঙিয়া ষ্টেচন কোৰিয়াৰৰ পৰা আটক দুজন ড্ৰাগছ সৰবৰাহকাৰী। তেওঁলোকৰ নাম হ'ল ৰিংকু আলী উৰফে গাগা আৰু ৰিংকু ৰায়। তেওঁলোকৰ পৰা প্ৰায় 22 গ্ৰাম ব্ৰাউন চুগাৰ, 7টা কণ্টেইনাৰ, 2টা মোবাইল হেণ্ডছেট আৰু লগতে নগদ ধন 1100 টকা জব্দ কৰে।